বিশ্বকাপত পুনৰ অঘটন। প্ৰাক্তন চেম্পিয়ন স্পেইনক পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত মৰক্কো। ছুইজাৰলেণ্ডক 6টা গলেৰে ধৰাশায়ী কৰি অন্তিম আঠত পৰ্তুগাল। এটা দৰ্শনীয় গলেৰে কাটাৰ বিশ্বকাপত প্ৰথমটো হেট্ৰিক অৰ্জন গনছেলো ৰামোছৰ। মোৰ দেশ কাটাৰত ফিফা বিশ্বকাপৰ অন্ত পৰাৰ দিশে। বুধবাৰে পুৱা অন্তিম ষোল্লৰ মেচসমূহ শেষ হৈছে। চলিত ফিফা বিশ্বকাপত এটাৰ পাছত আনটো অঘটন সংঘটিত হৈছে। মঙলবাৰে নিশাও পুনৰ এনে এক অঘটনেই প্ৰত্যক্ষ কৰিলে ফুটবল বিশ্বই, কাৰণ প্ৰাক্তন চেম্পিয়ন স্পেইনক পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত উপনীত হ'ল মৰক্কো। নিৰ্ধাৰিত সময়ত কোনো এটা দলে গ'ল স্ক'ৰ কৰিবলৈ সক্ষম নহ'ল, ফলত ৰেফাৰীয়ে ফলাফল নিৰ্ণয়ৰ বাবে সহায় লয় পেনাল্টি শ্বুটআউটৰ। পিছে এই পেনাল্টি শ্বুটআউটত মৰক্কোৰ হাতত ধৰাশায়ী হ'ল স্পেইন। গোলৰেখাত ব্যৰ্থ হ'ল স্পেইনৰ গ'লকিপাৰ। পেনাল্টি শ্বুটআউটৰ জৰিয়তে 3-0 জয়ী হৈ কোৱাৰ্টাৰ ফাইনেলত নিজৰ স্থান নিশ্চিত কৰিলে টীম মৰক্কোৱে। পেনাল্টি শ্বুটআউটত দুৰ্বল প্ৰদৰ্শনৰ বাবেই চলিত বিশ্বকাপৰ পৰা বিদায় মাগিলে প্ৰাক্তন বিশ্ব চেম্পিয়ন স্পেইনে। আনহাতে ৰাউণ্ড অফ 16ৰ অন্তিমখন মেচত বুধবাৰে পুৱা খেলপথাৰত নামিল ক্ৰিষ্টিয়ানো ৰণাল্ডোৰ দল পৰ্তুগাল আৰু ছুইজাৰলেণ্ড। অৱশ্যে এই মেচখনত মূল একাদশত নাছিল পৰ্তুগালৰ মহাতাৰকা ক্ৰিষ্টিয়ানো ৰণাল্ডো। তেওঁ দ্বিতীয়াৰ্ধত প্ৰৱেশ কৰে খেলপথাৰত। পৰ্তুগালে আশা কৰা ধৰণেই দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়ালে প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ অন্তিম মেচত। পৰ্তুগালৰ হৈ 3টাকৈ দৰ্শনীয় গ'ল কৰি হেট্ৰিক অৰ্জন কৰিলে গনছেলো ছামোছোৱে। কাটাৰ বিশ্বকাপত এইটোৱে হৈছে প্ৰথমটো হেট্ৰিক। আনহাতে পৰ্তুগালৰ হৈ বাকী 3টা গ'ল স্ক'ৰ কৰে ক্ৰমে পাপে, গুৱেৰিঅ' আৰু লেৱাৰোৱে। প্ৰত্যুত্তৰত ছুইজাৰলেণ্ডৰ হৈ একাঞ্জিয়ে মাত্ৰ 1টা গ'ল পৰিশোধ কৰে, ফলত 6-1 গ'লৰ ব্যৱধানত জয়ী হৈ কোৱাৰ্টাৰ ফাইনেলৰ টিকট কাটিলে টীম পৰ্তুগালে। বিশ্বকাপৰ সপোন বুকুত বান্ধি কাটাৰ বিশ্বকাপৰ পৰা বিদায় ল'লে ছুইজাৰলেণ্ডে। কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰা 8টা দল হ'ল ক্ৰোৱেছিয়া, ব্ৰাজিল, নেডাৰলেণ্ড, আৰ্জেণ্টিনা, মৰক্কো, পৰ্তুগাল, ইংলেণ্ড আৰু ফ্ৰান্স। ইফালে 9 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব কোৱাৰ্টাৰ ফাইনেলৰ মেচসমূহ। প্ৰথমখন কোৱাৰ্টাৰ ফাইনেলত ক্ৰোৱেছিয়া যুঁজিব ব্ৰাজিলৰ বিৰুদ্ধে। অহা 10 ডিচেম্বৰত কোৱাৰ্টাৰ ফাইনেলৰ ৰণাংগনত নামিব মৰক্কো বনাম পৰ্তুগাল। উল্লেখ্য যে 14 আৰু 15 ডিচেম্বৰত অনুষ্ঠিত হ'ব ছেমি ফাইনেলৰ মেচ। 17 ডিচেম্বৰত 3ৰ্ড প্লেচৰ প্লে অফ মেচ, কোন 4টা দল উন্নীত হ'ব ছেমি ফাইনেললৈ অথবা কোন 2টা দলে খেলিব ফাইনেল, কোনে দখল কৰিব ফিফা বিশ্বকাপৰ 2022ৰ সন্মান। অনুৰাগীসকল ৰৈ আছে 18 ডিচেম্বৰৰ বিশ্বকাপৰ ফাইনেলৰ মহাৰণলৈ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।